নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। তিনিচুকীয়াত উদণ্ড গাড়ী চালকৰ সন্ত্ৰাস। ৰেলৰ ট্ৰেকত এছইউভি বাহনেৰে ষ্টাণ্ট কৰিলে উদণ্ড চালকে। তিনিচুকীয়াৰ মাকুম ৰোডৰ এফ চি আই গুদামৰ ৰেলৱে ট্ৰেকত এই ঘটনা। চি চি কেমেৰাত বন্দী হৈছে উদণ্ড চালকৰ ষ্টাণ্টৰ দৃশ্য। ঘটনা প্ৰত্যক্ষ কৰি আতংকিত স্থানীয় লোক। কাজিৰঙাৰ ৰাজপথত ভয়ংকৰ পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই ডক হাৱৈত বাগৰি পৰিল এখন নৈশ বাছ। কাজিৰঙাৰ কহৰা পেট্ৰল পাম্পৰ সমীপত দুৰ্ঘটনা। দুৰ্ঘটনাত আহত কেইবাজনো যাত্ৰী। বেংগালুৰুত সন্ধানহীন তিতাবৰৰ যুৱক। কামৰ সন্ধানত বেংগালুৰুলৈ যোৱাৰ পথত নিখোজ সন্ধানহীন যুৱকজন বৰহুলাৰ বুলবুল বুঢ়াগোহাঁই। তেলেংগানাৰ বিজয়ৱাড়া ৰেল ষ্টেচনৰ পৰাই সন্ধানহীন। 10 মে'ত ঘৰৰ পৰা বেংগালুৰু অভিমুখে গৈছিল যুৱকজন। ৰঙিয়াৰ সমীপৰ বৰাজুলৰ পৰা সন্ধানহীন হৈ আছে এগৰাকী মহিলা। বিগত 16 দিন ধৰি সফুৰজান বেগম নামৰ মহিলাগৰাকী সন্ধানহীন। 1 মে'ত সৰবুজান নিৰুদ্দিষ্ট হোৱাত স্বামী নায়েফ আলী আৰু আত্মীয়ই বিচাৰ খোচাৰ কৰিছে যদিও নাই পোৱা কোনো সন্ধান। মহানগৰী দক্ষিণগাঁৱত 8টি শিশু শ্ৰমিক উদ্ধাৰ। পৰঠা ফেক্টৰীত কৰ্মৰত আছিল শিশু শ্ৰমিককেইটা। আতাউৰ ৰহমান আৰু ছৈফুৰ আলীৰ পৰঠা ফেক্টৰীত কৰ্মৰত আছিল শিশুকেইটা। সম্প্ৰতি ভগদত্তপুৰ আৰক্ষী চকীত ৰখা হৈছে 8 উদ্ধাৰকাৰী শিশুক। শিশু শ্ৰমিক নিয়োগ কৰা পৰঠা কোম্পানীৰ বিৰুদ্ধে ল'ব আইনগত ব্যৱস্থা। শক্তিপীঠ কামাখ্যাত পঞ্জাব কিংছৰ খেলুৱৈ বৰ্ষাপাৰাত ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে জয় সাব্যস্ত কৰাৰ পিছত বৃহস্পতিবাৰে পুৱাই মা কামাখ্যাৰ আশীষ ল'লে পঞ্জাব কিংছৰ কেইবাগৰাকীও খেলুৱৈয়ে। মা কামাখ্যা মন্দিৰ দৰ্শন কৰিলে শশাংক সিং আৰু আশুতোষ শৰ্মাই। তামিলনাডুৰ মাদুৰাং কামত ভয়ংকৰ দুৰ্ঘটনা। যাত্ৰীবাহী বাছ আৰু ট্ৰাকৰ সংঘৰ্ষত থিতাতে মৃত্যু 4জনৰ। দুৰ্ঘটনাত 15জনৰ অধিক যাত্ৰী আহত। ট্ৰাকখনক অভাৰটেক কৰিবলৈ গৈ নিয়ন্ত্ৰণ হেৰুৱাই বাছখনে আহতসকলক চেংগালপট্টু চৰকাৰী চিকিৎসালয়ত ভৰ্তি। ক্ৰমাত অশান্ত হৈ পৰিছে ফ্ৰান্স। হিংসাত্মক প্ৰতিবাদে ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ পিছতে নিউ কেলিডনিয়াত ঘোষণা কৰা হৈছে জৰুৰীকালীন অৱস্থা। বিতৰ্কিত সাংবিধানিক পৰিৱৰ্তনক লৈ সাব্যস্ত কৰা প্ৰতিবাদী হিংসাত এতিয়ালৈ আৰক্ষীসহ মৃত্যু 4জন লোকৰ। উজাই জলসিঞ্চন আঁচনিৰ নামত প্ৰশাসন 2 বছৰ ধৰি পৰিত্যক্ত হৈ আছে। নীলবাগান বজাৰৰ মাজেৰে যোৱা জলসিঞ্চন বিভাগৰ এটা নলা। বিগত কৃষকৰ পথাৰত পানী যোগান ধৰিবলৈ নিৰ্মাণ কৰা নলাটো বৰ্তমানেও মেৰামতি নকৰিলে বিভাগীয় কৰ্তৃপক্ষই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ। বৃহস্পতিবাৰে উত্তৰ প্ৰদেশত প্ৰধানমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ। জনপুৰ, প্ৰতাপগড়, আজমগড় আৰু ভাদোহীত নিৰ্বাচনী প্ৰচাৰ সভা। 20 মে'ত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচনৰ পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণ। বহিৰাজ্যত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক প্ৰচাৰ। বৃহস্পতিবাৰে ওড়িশাৰ 4টা স্থানত মুখ্যমন্ত্ৰীৰ প্ৰচাৰ সভা। ঝাৰচুগুদা জিলাত প্ৰথমখন নিৰ্বাচনী সভা, সুন্দৰগড় জিলাত দ্বিতীয়খন জনসভা, বৰাগড় জিলাত নিৰ্বাচনী সভা, খোৰ্ধা জিলাতো নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰীৰ। হজলৈ অসমৰ প্ৰথমটো দল ৰাওনা। প্ৰথমটো দলত আছে 324গৰাকী যাত্ৰী। পুৱাই বৰঝাৰ বিমানবন্দৰৰ পৰা বিমানযোগে মক্কা অভিমুখে ৰাওনা। এইবাৰ উত্তৰ পূবৰ পৰা যাব 3708গৰাকী যাত্ৰী হজলৈ। বজালীৰ সৰুপেটাত চোৰে চলালে লুটপাট। গ্ৰিল ভাঙি ঘৰত প্ৰৱেশ কৰে চোৰে। সৰুপেটাৰ বন বিষয়া ব্ৰজেশ দাসৰ ঘৰত চুৰিকাণ্ড। চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য বন্দী চি চি কেমেৰাত। ধেমাজিৰ চৌখামত বনৰীয়া হাতীক লৈ আতংক। বিগত 3 দিন ধৰি ধেমাজি জিলাৰ বিভিন্ন জনবসতিপূৰ্ণ অঞ্চলত এটা বনৰীয়া হাতীয়ে চলাই আহিছে সন্ত্ৰাস। দৈনিক নতুন নতুন স্থানত অৱস্থান কৰিছে বন্য হস্তীয়ে। শোণিতপুৰ জিলাৰ ঢেকীয়াজুলিৰ বিভিন্ন স্থানত ভয়ংকৰ খৰাং। বৰষুণ নোহোৱাৰ বাবে কৃষি কাৰ্য কৰাত বাধাৰ সন্মুখীন হৈছে কৃষকসকল। অসম চৰকাৰৰ জলসিঞ্চন আঁচনি থকাৰ পিছতো 5 নৈ গাঁৱৰ কৃষকৰ পথাৰত যোগান ধৰিব পৰা নাই পানী, যাৰ বাবে কৃষকসকলে খেতিৰ বতৰত এতিয়া খেতি কৰাত অসুবিধাৰ সন্মুখীন হৈছে। চলিত IPLত ক্ৰমাগতভাৱে 4খনকৈ মেচত পৰাস্ত ৰাজস্থান ৰয়েলছ। বুধবাৰে হোম গ্ৰাউণ্ড অসম ক্ৰিকেট সন্থাৰ ষ্টেডিয়ামত পঞ্জাব কিংছৰ বিৰুদ্ধে ৰাজস্থান ৰয়েলছৰ শোচনীয় পৰাজয়। ৰাজস্থানৰ বিৰুদ্ধে 5 উইকেটত জয়ী হয় পঞ্জাব কিংছ। কৰিমগঞ্জত গড়কাপ্তানী পথৰ দুৰৱস্থা। বিগত প্ৰায় 5 বছৰে জৰাজীৰ্ণ অৱস্থাত আছে কৰিমগঞ্জ চহৰ সংলগ্ন লংগাই চান্দখানী গড়কাপ্তানী পথ। যাতায়াতৰ ক্ষেত্ৰত ৰাইজে ভোগাত দুৰ্দশাৰ খবৰ ল'বলৈ সময় পোৱা নাই বিধায়ক কমলাক্ষৰে প্ৰকাশস্থয়। জাগিৰোডৰ তৰাণী কলবাৰী গাঁৱত উদ্ধাৰ এটা প্ৰকাণ্ড অজগৰ। এটা ডক হাৱৈত অৱস্থিত বৈদ্যুতিক ট্ৰান্সমিটাৰৰ তলত আবদ্ধ হৈ আছিল প্ৰায় 15 কিলোগ্ৰাম ওজনৰ অজগৰটো। মানুহৰ আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ অজগৰটোৱে বালিৰ মাজত আত্মগোপন কৰিছিল।
গোৱালপাৰাৰ ৰংজুলিৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বন্যাহস্তিৰ আতংক জিলাখনৰ ৰংজুলিৰ ধনুভাঙা অঞ্চলত জাক জাক বন্যাহস্তিৰ বিচৰণে আতংকিত কৰিছে ৰাইজক যান বাহনৰ চলাচলৰ মাজতে বন্যাহস্তিয়ে অতিক্ৰম কৰে পথ ধানৰ উন্নত জাতৰ বীজৰ নামত কৃষকক প্ৰবঞ্চনা তেজপুৰৰ ভৰলি পথাৰকে ধৰি বৃহত্তৰ এক অঞ্চলৰ কৃষি পথাৰত এতিয়া ধানৰ পৰিৱৰ্তে ওলাইছে মনে মনে পতান মুৰে কপালে হাত দিছে অসহায় কৃষিজীৱী ৰাইজে অসহায় কৃষকৰ খবৰ ল'বলৈ আহৰি পোৱা নাই কৃষি বিভাগ দিল্লীত নিৰ্বাচনী প্ৰচাৰ চলাইছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিল্লী নিৰ্বাচনী প্ৰচাৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য বিজেপিয়ে 300 আসন পাওঁতে অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণ কৰিলে এইবাৰ 400 আসন পালে মথুৰাত কৃষ্ণৰ জন্মভূমি নিৰ্মাণ হ'ব এইবাৰৰ নিৰ্বাচনত বিজেপিয়ে 400 আসন পালে পাক অধিকৃত কাশ্মীৰ ভাৰতত হ'ব পাক অধিকৃত কাশ্মীৰত ভাৰতৰ পতাকালৈ কৰা প্ৰতিবাদে ইতিমধ্যে তাৰেই উমান দিয়া বুলি মন্তব্য মুখ্যমন্ত্ৰী শৰ্মাৰ লগতে কংগ্ৰেছক কটাক্ষ কৰি ক'লে কংগ্ৰেছ এতিয়া আই চিউত ভৰ্তি হ'ব লাগিব অসমৰ মুখ্যমন্ত্ৰীয়ে বিজেপিয়ে 400 আসন পালে কি কি কৰিব তাৰ ব্যাখ্যা দিয়াৰ সময়তে কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গেৰ দাবী চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনৰ অন্ত পৰিল ইণ্ডিয়া এলায়েন্স এতিয়া শক্তিশালী স্থানত আছে দেশৰ জনতাই প্ৰধানমন্ত্ৰী মোদীক বিদায় দিয়াৰ সিদ্ধান্ত লৈছে লগতে কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গেই ক'লে মই আত্মবিশ্বাসেৰে কওঁ 4 জুনত ইণ্ডিয়া এলায়েন্সে নতুন চৰকাৰ গঠন কৰিব এই নিৰ্বাচন সংৰক্ষণ ৰক্ষাৰ বাবে গণতন্ত্ৰ ৰক্ষাৰ বাবে অতি গুৰুত্বপূৰ্ণ কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গেক প্ৰত্যুত্তৰ দিলে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী আদিত্যনাথে ক'লে মল্লিকাৰ্জুন খাৰ্গেৰ মতিভ্ৰম ঘটিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাক মুখ বন্ধ ৰাখিবলৈ আৰ জি বিধায়ক মৃণাল শইকীয়াৰ মুখ্যমন্ত্ৰী এক্স হেণ্ডেলত এই আৰ জি বিধায়ক শইকীয়াৰ মন্ত্ৰী জয়ন্ত মল্লৰ কথনশৈলীয়ে দলৰ নিষ্ঠাবান কৰ্মীক বিতুষ্ট কৰিছে ইয়াৰ বাবে দলে হাজাৰ হাজাৰ ভোট হেৰুৱাবলগীয়া হৈছে এক্স হেণ্ডেলত এই বিস্ফোৰক ভাষ্য মৃণাল শইকীয়াৰ ঝাৰখণ্ডৰ নিৰ্বাচনী প্ৰচাৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিস্ফোৰক ভাষ্য অসমৰ মুঠ জনসংখ্যাৰ 36% অনুপ্ৰৱেশকাৰী বুলি মন্তব্য অসমৰ 12 জিলাত ভাষিক অসমীয়াসকল সংখ্যালঘু বুলি উল্লেখ মুখ্যমন্ত্ৰীয়ে 40 বছৰ পূৰ্বে 1,000-5,000 অনুপ্ৰৱেশকাৰী আহোঁতে ৰাজ্যবাসীয়ে গুৰুত্ব দিয়া নাছিল সেই অনুপ্ৰৱেশকাৰীসকলে এতিয়া অসমৰ প্ৰধান সমস্যা বুলি ক'লে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই পঞ্জাৱত মুখ্যমন্ত্ৰীৰ মন্তব্যক লৈ এ পি চি চিৰ প্ৰতিক্ৰিয়া নিৰ্বাচনী প্ৰচাৰত বিজেপি চৰকাৰ হলে পঞ্জাৱক দেশৰ 1 নম্বৰ ৰাজ্যৰূপে গঢ়ি তুলিম বুলি কৈছিল হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীয়ে অসমক কেই নম্বৰ ৰাজ্য বনাব বুলি কটাক্ষ এ পি চি চিয়ে কটন বিশ্ববিদ্যালয় ভূমি বিতৰ্কক লৈ চৰকাৰক সমালোচনা প্ৰদেশ কংগ্ৰেছৰ কটন বিশ্ববিদ্যালয়ক প্ৰাপ্য পুঁজি দিব নোৱাৰা ৰাজ্য চৰকাৰে নিজকে দেউলীয়া বুলি ঘোষণা কৰিবলৈ প্ৰত্যাহ্বান উচ্চ শিক্ষাৰ নামত ব্যৱসায়ৰ বিৰোধিতা ৰাজ্যত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে এ পি চি চিয়ে বিকাশৰ ফুলজাৰি মৰা চৰকাৰে সকলোফালে সকলোবোৰ সামগ্ৰীতে মূল্যবৃদ্ধি কৰা বুলি কটাক্ষ কৰে প্ৰদেশ কংগ্ৰেছে প্ৰধানমন্ত্ৰীক যোগপুৰুষ আখ্যা দিয়া মুখ্যমন্ত্ৰীয়ে অসমক অপমান কৰাৰ অভিযোগ কংগ্ৰেছ নেতা ৰাতুল কলিতাৰ মুখ্যমন্ত্ৰীয়ে জগতগুৰু শংকৰদেৱ মাধৱদেৱকো অপমান কৰা বুলি মন্তব্য উচ্চতম ন্যায়ালয়ৰ বাবে দেশৰ ধৰ্মনিৰপেক্ষতা সুৰক্ষিত নহয় বুলি ন্যায়ালয়কো অপমান মুখ্যমন্ত্ৰীৰ এ আই ডি এফ দলত স্পষ্ট দলীয় সংঘাত নিৰ্বাচনত কংগ্ৰেছ প্ৰাৰ্থীক সহায়ৰ কথা স্বীকাৰ বিধায়কৰ কাটলিচেৰাৰ এ আই ডি এফৰ বিধায়ক সুজামুদ্দিন লস্কৰৰ বিস্ফোৰক স্বীকাৰোক্তি অজ্ঞাত লোকৰে ভাইৰেল হৈছে সুজামুদ্দিনৰ ফোন কল কৰিমগঞ্জৰ কংগ্ৰেছৰ প্ৰাৰ্থী হাফিজ ৰচিদ আহমদক সহায়ৰ কথা স্বীকাৰ এ আই ডি এফৰ বিধায়ক সুজামুদ্দিনৰ ইয়াৰ পূৰ্বে মঙলবাৰে এইবাৰ লোকসভা নিৰ্বাচনত এ আই ডি এফ শূন্য হ'ব বুলি অকপতে স্বীকাৰ কৰিছিল এ আই ডি এফৰ সক্ৰিয় বিধায়ক কৰিমুদ্দিন বৰভূঞাই কাৰাগাৰৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব অমৃতপাল সিঙে পঞ্জাৱৰ খাদুৰ চাহিব সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব অমৃতপালে ইতিমধ্যে অমৃতপালে দাখিল কৰা মনোনয়ন পত্ৰ স্বীকাৰ কৰা হৈছে বৰ্তমান ডিব্ৰুগড় কাৰাগাৰত বন্দী অমৃতপাল সিং তামিলনাডুৰ মাদুৰাণ্ড কামত ভয়ংকৰ দুৰ্ঘটনাত যাত্ৰীবাহী বাছ আৰু ট্ৰাকৰ সংঘৰ্ষত থিতাতে মৃত্যু 4 জনৰ দুৰ্ঘটনাত আহত 15 জন মহানগৰীত স্কুল বাছৰ বিৰুদ্ধে অব্যাহত পৰিবহণ বিভাগৰ অভিযান বুধবাৰেও গণেশগুৰিত পুৱাৰ ভাগত আইন অমান্যকাৰী স্কুল বাছৰ বিৰুদ্ধে পৰিবহণ বিভাগৰ অভিযান মঙলবাৰে পৰিবহণ বিভাগৰ নিৰ্দেশ নমনা 16খন স্কুল বাছ জব্দ কৰিছিল বিভাগটোৱে মঙলবাৰে জব্দ কৰা স্কুল বাছৰ 10খনে আছিল শ্ৰীমন্ত শংকৰদেৱ একাডেমীৰ জব্দ কৰা স্কুল বাহনসমূহে মনা নাছিল কোনো পৰিবহণ বিভাগৰ নীতি নিৰ্দেশনা ঢকুৱাখনাৰ নাৰায়ণপুৰ চাপৰি গাঁৱত নাবালিকা বোৱাৰীৰ ৰহস্যজনক মৃত্যু স্বামীগৃহত উদ্ধাৰ নাবালিকা বোৱাৰীগৰাকীৰ নাম দেৱলীনা সোণোৱাল দুমাহ পূৰ্বে বিবাহপাশত আবদ্ধ হৈছিল দেৱলীনা স্বামী পৱন বৰুৱাক গ্ৰেপ্তাৰ আৰক্ষীৰ যৌতুকৰ বাবে স্বামীয়ে নাবালিকাগৰাকীক হত্যা কৰাৰ অভিযোগ
জলন্ত সীতারপুরা দেবলীনার মৃতদেহ নমাই লৈ গল পরিয়ালৰ লোকে। ঢকুয়াখনার বলাইঘাটত স্বামী পরিয়ালে দেবলীনার মৃতদেহ সৎকারৰ ব্যবস্থা কৰিছিল। এই তথ্য লাভ কৰি সেই কৃত্যস্থলীত উপস্থিত হৈ সীতারপুরা মৃতদেহ নমাই আনি স্বামী গৃহ চোতালত সৎকার ক্ষুব্ধ রাইজর। ডিগবৈত রেলগেটৰ কাষত এজন যুবকক দাড়ি ঘপিয়াই হত্যার চেষ্টা। অমৃত ঠাকুর নামৰ এজনক পত্নীর পরিয়ালে ঘপিওয়ার অভিযোগ। শিবসাগরের পাভজানত এজন যুবকর মৃতদেহ উদ্ধারক লৈ চাঞ্চল্য। পুলিন কলিতা নামৰ যুবকজনের মৃতদেহ নিজ ঘরতে উদ্ধার করে স্থানীয় রাইজে। মৃতদেহত আঘাতর চিহ্ন প্রত্যক্ষ করে কোনো দুর্বৃত্ত যুবকজনক হত্যা করার সন্দেহ। মেরাপানীত পিস্তল সহ আটক তিনি যুবক। ধৃত তিনি যুবকর পৰা জব্দ এটা .22 পিস্তল আর তিনি যায় সক্রিয় গুলি। ধৃত বলিন গগৈ, গোপাল কছারী আর জিতেন দাস। বিহারত যশপুর জেলার গঙ্গা নৈত গা ধুবলৈ গৈ সন্ধানহীন বিলাসীপাড়ার মিন্টু রায় নামৰ অসমারক্ষীর জওয়ানজন। মিন্টু রায় সন্ধানহীন হৈ পৰাত হাহাকার লাগিছে পরিয়ালত। লোকসভা নির্বাচনের কর্তব্য কৰিবলৈ বিহারলৈ গৈছিল অসমারক্ষীত কর্মরত যুবকজন। গোলকগঞ্জের হালাকুড়া বজারত বিধ্বংসী অগ্নিকাণ্ডত জুইত সম্পূর্ণরূপে ভস্মীভূত 12খনক ব্যবসায়িক প্রতিষ্ঠান। শর্ট সার্কিটের ফলত সংঘটিত হওয়া অগ্নিকাণ্ডত প্রায় 50 লক্ষাধিক টাকার সামগ্রীর ক্ষতি সাধন। করিমগঞ্জের পাথারকান্দির পুথনি চা বাগিচার এটা জলাশয়ত এটা অর্ধগলিত মৃতদেহ উদ্ধার। অর্ধগলিত মৃতদেহটো নিভাস বাল্মীকি দাস নামৰ যুবকজনের বলে চিনাক্ত। দেওবারে পুয়ারে পুরায় নিখোঁজ হয়ে আছিল। এয়া হত্যা নে আত্মহত্যা তাক লৈ আরক্ষীর তদন্ত অব্যাহত। ঢেকিয়াজুলির শ্রী শ্রী সূর্য ষষ্ঠী পূজা সমিতির সূর্য মন্দিরত চুরিকাণ্ড। মঙ্গলবাৰী নিশা চোরে মন্দিরটোৰ দানপাত্র ভাঙি লুটি নিলে প্রায় 12,000 টাকা। মন্দিরের দুয়ারও গ্রিল ভাঙি চোরে প্রবেশ করার দৃশ্য বন্দী হল সিসি ক্যামেরাত। টিংখাং সমষ্টির 2 নম্বর বামুনপুখুরী গাঁৱৰ পৰা সন্ধানহীন তৃতীয় শ্রেণীত অধ্যয়নরত ছাত্র উমেশ ঘাটোৱাৰৰ নামৰ ছাত্রজন। বারমেৰ পৰা সন্ধানহীন হৈ থকা কিশোরজন সমনীয়াৰ সৈতে বামুনপুখুৰীত অনুষ্ঠিত হোৱা বাহা সন্মিলনলৈ গৈছে। বৰপেটা ৰোডৰ BSNLৰ আবাসিক এলেকাত চুৰি কৰিবলৈ আহি ধৰা পৰিল এটা চোৰ। ই ৰিক্সালৈ BSNLৰ অফিচত ব্যৱহাৰ কৰা স্কুৰী ব্যৱহাৰৰ বাবে ষ্টক কৰি ৰখা বেটাৰী চুৰি কৰি থকা অৱস্থাত হাতেলোতে ধৰা পেলাই চোৰটোক। মৈৰাবাৰীত পুনৰ চাইবাৰ অপৰাধী গ্ৰেপ্তাৰ। মঙ্গলবাৰী নিশা মৈৰাবাৰী লাহৰীঘাট আৰু ঘোঁৰাগাঁৱত আৰক্ষী অভিযান চলাই 12জন চাইবাৰ অপৰাধীক আটক কৰে। ধৃতকেইটাৰ পৰা অধিক তথ্যৰ বাবে জেৰা অব্যাহত। মৈৰাবাৰীৰ আজাদ নগৰত অবৈধ কাঠফলা মিল আৰু চেগুন কাঠৰ কুণ্ডা জব্দ। বুধবাৰে মৰিগাঁও বন বিভাগ আৰু মৈৰাবাৰী আৰক্ষী অভিযান চলাই জব্দ কৰে কাঠফলা মিলটো। অভিযানৰ সময়তে ঘটনাস্থলীৰ পৰা পলাল অবৈধ কাঠ মিলৰ মালিক বোৰহান উদ্দিন। দ্ৰুত সংবাদ অব্যাহত ৰাখিম, সময় এটা বাণিজ্যিক বিৰতিৰ। কেম্পত অঘটন এজন CRPFৰ জোৱানৰ আত্মহননক লৈ চাঞ্চল্য। মৃত জোৱানজন ৰাজস্থানৰ নৰেন্দ্ৰ কুমাৰ। দয়াপুৰ কেম্পত কেইবা মাহ ধৰি কৰ্তব্যত নিয়োজিত আছিল জোৱানজন। বৰপেটাৰ বাঘমৰাৰ চৰত হোৱাপাতিৰ পৰা নিৰুদ্দেশ হ'ল এটা পৰিয়াল। নিশা শুই থকা তিনিজনীয়া পৰিয়ালৰ সন্ধান নাপাই পুৱা হাহাকাৰ লাগিছে বাঘমৰাৰ চৰত। পুত্ৰসহ নিখোজ হোৱা দম্পতি বিচাৰি বাঘমৰাৰ চৰ চলাথ কৰিছে গাঁওবাসীয়ে। বাঘমৰাৰ চৰৰ স্থানীয় লোকে হোৱাপাতিৰ পৰিয়ালটোৱে ব্যৱহাৰ কৰা মোবাইল ফোন উদ্ধাৰ কৰিছে যদিও সন্ধান পোৱা নাই নিৰুদ্দিষ্ট লোক তিনিজনৰ। নিৰুদ্দেশ হোৱা আব্দুল কাদেৰ, জবেদা খাতুন আৰু পুত্ৰ ৰিজোৱান আহমেদক বিচাৰি আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান। ভূমিকেন্দ্ৰিক সংঘাতৰ পৰিণতিত পৰিয়ালটো নিৰুদ্দেশ হোৱাৰ সন্দেহ কৰিছে স্থানীয় লোকে। সেই সন্দেহৰ কথা আৰক্ষীকো জনাইছে প্ৰতিবেশীয়ে। সেই খবৰৰ ভিত্তিতে আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। করিমগঞ্জত পুনৰ ড্ৰাগছসহ এজন সৰবৰাহকাৰী কাটক। 1200 গ্ৰাম হেৰোইনসহ সিয়াবুদ্দিন নামৰ এজন সৰবৰাহকাৰী কাটক বুধবাৰে বদৰপুৰ আৰক্ষীয়ে ধৰ্মনগৰ বস্তি এলেকাত অভিযান চলাই ড্ৰাগছসহ আটক কৰে। ধুবুৰী সুপাৰি ভৰ্তি বাহন জব্দ। ধুবুৰী ঝগৰাপাৰৰ পৰা আৰক্ষীয়ে জব্দ কৰে সুপাৰি ভৰ্তি বাহনখন। ধুবুৰীৰ ব্ৰহ্মপুত্ৰ যুগমায়া ঘাটৰ পৰা পশ্চিমবংগ অভিমুখে গৈ থকাৰ সময়ত ঝগৰাপাৰ অঞ্চলৰ পৰা সুপাৰিৰ বাহনখন জব্দ কৰে আৰক্ষীয়ে। বিহাৰৰ মুজফ্ফৰপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা। ৰাষ্ট্ৰীয় ঘাইপথত অসম আৰক্ষীৰ বাছ দুৰ্ঘটনাগ্ৰস্ত। ট্ৰাক আৰু অসম আৰক্ষীৰ বাছৰ মাজত মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত 33জনৰো অধিক আৰক্ষী আহত। নিৰ্বাচনী কৰ্তব্যৰ বাবে বিহাৰলৈ গৈছিল অসম আৰক্ষীৰ দলটো। মুজফ্ফৰপুৰত শ্ৰীকৃষ্ণ মেডিকেল কলেজ হাস্পতালত ভৰ্তি কৰোৱা হৈছে জোৱানসকলক। বাছখনত আছিল 36গৰাকী আৰক্ষী। বানমুক্ত হ'ব ধেমাজি। জলসম্পদ বিভাগে জীয়াত ঢলৰ কুমতীয়া নৈত দুয়োপাৰে ৰূপায়ণ কৰিছে 18খনকৈ আঁচনি। প্ৰায় 153 কোটি টকা ধেমাজি সমষ্টিত ব্যয় কৰা হৈছে জীয়াত ঢল কুমতীয়া নৈৰ নামত। ধেমাজিত এই মন্তব্য মন্ত্ৰী ৰণোজ পেগল। গোৱালপাৰাৰ বৰদামাল গাঁৱত বৰজুলিত অংগনবাড়ী কেন্দ্ৰ নিৰ্মাণত চলিছে হেমাহি। ঠিকাদাৰ তথা বিভাগীয় কৰ্তৃপক্ষৰ হেমাহিৰ বাবে ছমাহে অৰ্ধনিৰ্মিত অৱস্থাত পৰি আছে অংগনবাড়ী কেন্দ্ৰটো। স্থানীয় ৰাইজৰ দাবী 25 লাখ টকাৰে নিৰ্মাণ কৰা কেন্দ্ৰটো শীঘ্ৰেই নিৰ্মাণ কৰি শিশুসকলৰ শিক্ষাৰ ব্যৱস্থা কৰিব লাগে।
ব্ৰহ্মপুত্ৰত ব্যাপক হাৰত হ্ৰাস পাইছে পানী বৰলুইটৰ কেওফালে মৰুভূমি সদৃশ পৰিৱেশ বাৰিষা কালৰূপ ধাৰণ কৰা লুইটৰ এনে পৰিৱৰ্তনত চিন্তিত সকলো শংকিত হৈছে নৈপৰীয়া লোকসকল কাম কৰি থাকোঁতে চাদৰ পৰা পৰি শ্ৰমিকৰ মৃত্যু শিলচৰৰ প্ৰেমতলাত দুৰ্গা মন্দিৰৰ নিৰ্মাণৰ কাম কৰি থাকোঁতে চাদৰ পৰা পৰি মৃত্যু হয় কাছাৰৰ শিলকুৰিৰ জিতেন্দ্ৰ দাস নামৰ যুৱকজনৰ কলিয়াবৰত দাৰিগজিৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী বাহনৰ খুন্দাত প্ৰাণ গ'ল এজন পথচাৰী নিহত পথচাৰীজন দাৰিগাজিৰ সখী শশী শইকীয়া দুৰ্ঘটনা সংঘটিত কৰি বাহনসহ চালকৰ পলায়ন নাচিৰাত ভয়ংকৰ পথ দুৰ্ঘটনাত দুখন দ্ৰুতবেগী বাইকৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত আহত দুই বাইক চালক আহত দুয়ো নাজিৰাৰ আমোলাপট্টিৰ শ্বহীদুল ইছলাম আৰু নামটিৰ দেৱাশিষ গগৈ ডিঙৰ কটকগুৰিত ভয়াৱহ অগ্নিকাণ্ড বিধ্বংসী অগ্নিকাণ্ডত প্ৰায় 20টা বাসগৃহ সম্পূৰ্ণৰূপে ভস্মীভূত এই অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি যাহ যাহ শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ গোৱালপাৰাৰ কৃষ্ণাইত এগৰাকী উদণ্ড চিকিৎসকৰ মহিমত আলীত অতিষ্ঠ ৰোগী তথা স্থানীয় ৰাইজ কৃষ্ণাই ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ ভাৰপ্ৰাপ্ত বিষয়া ডাক্তৰ নন্দন কুমাৰ নাথক মাটিয়া ট্ৰেঞ্জিট কেম্পলৈ বদলি নিৰ্দেশ দিয়াৰ পাছতো স্থান এৰি নোযোৱাক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে 19 মাৰ্চতে মাটিয়া ট্ৰেঞ্জিট কেম্পলৈ ডাক্তৰ নন্দন কুমাৰ নাথক বদলি নিৰ্দেশ দিয়া হৈছিল তাৰ ঠাইত কৃষ্ণাইত ডাক্তৰ মহিদুল ইছলামক দায়িত্ব দিয়া হয় যদিও ডাক্তৰ নন্দ কুমাৰ নাথে আৱাসগৃহ দখল কৰাৰ উপৰিও কোনো নথি পত্ৰ চমজাই নিদিয়াৰ অভিযোগ চিকিৎসালয়খনৰ চিকিৎসক কৰ্মচাৰী তথা স্থানীয় ৰাইজৰ ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটোৰ আন্তঃগাঁথনিৰ বাবে আবণ্টন হোৱা প্ৰায় 75 লাখ টকাৰ বাবে নতুনকৈ বদলি হৈ অহা চিকিৎসকগৰাকীক দায়িত্ব চমজাই নিদিয়াৰ অভিযোগ ডাক্তৰ নন্দন কুমাৰ নাথৰ বিৰুদ্ধে জুবিন গাৰ্গক মঞ্চতে আৰক্ষীৰ পোচাকত সেৱা কৰি চাকৰিৰ পৰা নিলম্বিত মহিলা গৃহৰক্ষী জোৱান প্ৰভা চুতীয়া চাবুৱাত জুবিন গাৰ্গৰ অনুষ্ঠানত মঞ্চতে সাৱটি ভৰিত ধৰি সেৱা কৰিছিল জোৱানগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰীৰ পেঞ্চনত টকাৰে চুক্তিৰ মাননি গ্ৰহণ নকৰি মাজুলীত গীত পৰিৱেশন কৰিলে শিল্পী মানস ৰবিনে মাজুলীৰ আউনীআটী মণিকাঞ্চন ৰংগক্ষেত্ৰত কেন্দ্ৰীয় মুকলি বিহুত মঙলবাৰে নিশা মানস ৰবিনৰ সংগীতানুষ্ঠান আছিল মাজুলীত ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত আৰু আউনীআটীবাসী ৰাইজে গীত পৰিৱেশন কৰিবলৈ আমন্ত্ৰণ জনাইছিল মানস ৰবিনক পাছত উদ্যোগতাই চুক্তি অনুসৰি দিবলগীয়া ধন দিব নোৱাৰাৰ বাবেই বহু পলমকৈ গীত পৰিৱেশন কৰিলে শিল্পীগৰাকীয়ে বহু সময় অপেক্ষাৰ পাছতো অনুষ্ঠান আৰম্ভ নোহোৱাৰ পৰিস্থিতি উত্তাল কৰি তোলে একাংশ দৰ্শকে আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী পৰিস্থিতি নিয়ন্ত্ৰণ কৰে আনহাতে ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে চুক্তি অনুসৰি ধন দিব নোৱাৰিলেও শেষত 1 বজাত মঞ্চত উঠি গীত পৰিৱেশন কৰে মানস ৰবিনে শিল্পী মানস ৰবিনক এগৰাকী আয়োজকৰ অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰীৰ মাতৃৰ পৰা পেঞ্চনৰ চেক লৈ মাননি দিবলৈ অহা চেক উভতাই দি গীত পৰিৱেশন কৰিলে মানস ৰবিনে সমগ্ৰ বিষয়টো মানস ৰবিনে দৰ্শকৰ সন্মুখত অৱগত কৰি দেৰিকৈ হ'লেও আৰম্ভ কৰে সংগীতানুষ্ঠান ডিব্ৰুগড় জিলাৰ টিংখঙৰ 1 নম্বৰ বৰ্তানী গাঁৱত ওলাইছে এটা পানীৰ উহ গাঁওখনৰ ক্ষুদ্ৰ চাহ খেতিয়ক ইলিয়াছ চিদ্ৰিৰ চাহ বাগিচাত উদ্ধাৰ হয় পানীৰ উহটো অসম ৰাজ্যিক পৰিবহণ নিগমৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰীসকলৰ এতিয়া পানী ঠাহ নচৰা অৱস্থা 2016 চনৰ এপ্ৰিলৰ পৰা বৰ্তমানলৈকে অৱসৰপ্ৰাপ্ত কৰ্মচাৰীসকলৰ প্ৰাপ্য পেঞ্চনৰ পৰা বঞ্চিত হৈ আছে চৰকাৰৰ সংশ্লিষ্ট কৰ্তৃপক্ষক শীঘ্ৰেই এই সন্দৰ্ভত ব্যৱস্থা গ্ৰহণৰ দাবী অৱসৰপ্ৰাপ্ত কৰ্মচাৰীসকলৰ কোকৰাঝাৰ চহৰৰ বডুফা নগৰস্থিত বিটিচি সচিবালয়ৰ 4th মহলাৰ সভাকক্ষত কৃত্ৰিম বুদ্ধিমত্তা অৰ্থাৎ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ ওপৰত এক কৰ্মশালাৰ আয়োজন ডিব্ৰুগড়ৰ বৃহত্তৰ আমোলাপট্টিৰ গাঁতপাৰা বহাগী বিদায় উদযাপন সমিতিৰ বিৰুদ্ধে প্ৰবঞ্চনাৰ অভিযোগ কণ্ঠশিল্পী মন্তুমণি শইকীয়াৰ বেনাৰ পোষ্টাৰত কণ্ঠশিল্পীগৰাকীৰ ফটোসহ নাম ব্যৱহাৰ কৰি প্ৰচাৰৰ অভিযোগ বহাগী বিদায় মহোৎসৱ উদযাপন সমিতিৰ বিৰুদ্ধে বঙাইগাঁৱত এটুপি খোৱাপানীৰ বাবে হাহাকাৰ বীজঝৰা চাহ বাগিচাৰ পাহাৰ লাইনত পূৰ্বৰ পৰা বিশুদ্ধ খোৱাপানীৰ নাটনি আছিল যদিও অনাবৃষ্টিয়ে অঞ্চলবাসীৰ বাবে সমস্যা দুগুণ বৃদ্ধি কৰিছে দক্ষিণ কামৰূপৰ গৰৈমাৰীত ৰাইজে মেৰামতি কৰিলে এটা গুৰুত্বপূৰ্ণ পথ গৰৈমাৰীৰ টুকৰাপাৰা পূব মহিমাৰীলৈ যোৱা পথটো শ্ৰমদান আৰু গাঁঠিৰ ধন খৰচ কৰি মেৰামতি ৰাইজৰ উৎকট গৰমত অচেতন হৈ পৰিল গৰৈমাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী ক্লাছৰুমত ফেন নথকাত অচেতন হোৱাৰ অভিযোগ ছাত্ৰ ছাত্ৰীৰ তেজপুৰৰ তামোলবাৰী কৃষিকৰ্মৰে স্বাৱলম্বিতাৰ পথ বাছি উলিয়াইছে মোহন দৈমাৰী নামৰ এজন যুৱকে দক্ষিণ কামৰূপৰ মালিপাৰাত বন্যহস্তীৰ উপদ্ৰৱ বিগত এমাহ ধৰি বৰকুচি অঞ্চলৰ বিভিন্ন পৰিয়ালৰ বাসগৃহত প্ৰৱেশ কৰি কলগছ বাঁহ আদি তহিলং কৰিছে হাতীৰ জাকে ধেমাজিৰ ৰতুৱা আৰু আদৰ্শ গাঁৱৰ মাজত বনৰীয়া হাতীক লৈ আতংক মঙলবাৰে মাছখোৱা অঞ্চলত বনৰীয়া হাতীক লৈ আতংকৰ সৃষ্টি হোৱাৰ পাছত বুধবাৰে এটা পৃথক স্থানত বন্যহস্তীয়ে চলাইছে ট্ৰাক বজালীৰ বালাপাৰাত হৰিণা উদ্ধাৰ ৰাইজে হৰিণাটো উদ্ধাৰ কৰি বালাপাৰা আৰক্ষীক গতাই দিয়ে
তামুলপুর বন বিভাগের কার্যালয়ের অধীনের মহরিপাড়াত একটা কাছ উদ্ধার। শুক্লাই নদীত স্থানীয় লোকে মাছ মারি থাকা অবস্থাত উদ্ধার করে কাছত। কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের কাষেদি যা 37 নম্বর রাষ্ট্রীয় ঘাইপথের বহু স্থানত বন্যজন্তু প্রত্যক্ষের বাবে একাংশ বাহনের নামি বিপজ্জনকভাবে প্রবেশ করে উদ্যানের ভিতর। বুধবারের পর বন্ধ উরাং রাষ্ট্রীয় উদ্যান তথা উরাং ব্যাঘ্র প্রকল্প। মঙ্গলদৈ বন্যপ্রাণী সংবন্ধলর ডিএফও প্রদীপ্ত বড়ুয়ায় জানিবলে দিয়া অনুসরি বন বিভাগের পর জারি করা নির্দেশনা অনুসরি জিপ সাফারি আর হাতী সাফারি বন্ধ করা হয়েছে। উত্তর পূর্বাঞ্চলের ভিতর সেন্ট্রেল ব্যাংকের প্রথমটো মহিলা দ্বারা পরিচালিত ব্যাংক মহানগরী ভেটাপাড়াত মুক্তি করা হয়। গোসাইগাঁও মহকুমার কচুগা পাবলিক হাইস্কুল খেলপথারত গোষ্ঠী সংঘর্ষত নিহত সকললৈ শ্রদ্ধাঞ্জলি। 1994 চনত 15 মে দিনটোতে বঙাইগাঁও কোকৰাঝাৰৰ অবিভক্ত গোৱালপাৰা আৰু ধুবুৰী জিলাত বড়ো আদিবাসীৰ মাজত সংঘটিত হোৱা গোষ্ঠীগত সংঘৰ্ষত কেইবাজনো লোকে প্ৰাণ হেৰুৱাইছিল। শিৱসাগৰৰ খনামুখ দীঘলীজানৰ এটি আঢ়ৈ বছৰীয়া শিশুক লৈ বিশেষ চৰ্চা। প্ৰখৰ স্মৃতি শক্তিৰ অধিকাৰী তুষাৰ নামৰ শিশুটিয়ে নিমিষতে কৈ যাব পাৰে ৰাজ্যৰ পৰা আৰম্ভ কৰি বিশ্বৰ বিভিন্ন তথ্য। পাঠশালা যুব সংঘৰ সৌজন্যত ৰূপালী জয়ন্তী বৰ্ষৰ বহাগী উৎসৱ চাৰিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত। বুধবাৰে এই অনুষ্ঠানৰ লগত সংগতি ৰাখি পাঠশালাত উলিওৱা হয় বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা। কলিয়াবৰত একেলগে চাৰিজনকৈ ব্যক্তি অংগদান কৰি ইচ্ছাপত্ৰত স্বাক্ষৰ কৰে। বুধবাৰে শিলঘাটৰ কন্যাকাশ্ৰমৰ সুকনিষ্ঠ মহাবিদ্যালয়ত আয়োজিত এলোৰা বিজ্ঞান মঞ্চৰ 21 সংখ্যক প্ৰতিষ্ঠা দিৱসত মৰণোত্তৰভাৱে দেহদানৰ অংগীকাৰ চুক্তিত স্বাক্ষৰ কৰে। শিল্পী প্ৰশান্ত ৰাজখোৱাক চৰাইদেউ ৰত্ন বঁটাৰ সন্মান। চৰাইদেউ বাতৰিৰ ত্ৰয়োদশ বৰ্ষপূৰ্তি অনুষ্ঠানত প্ৰদান কৰিবলগীয়া এই বঁটা ঘোষণা কৰা হয়। 2024 বৰ্ষত কাকতখনে মানৱী ৰাম বৰুৱা সোঁৱৰণি চৰাইদেউ ৰত্ন বঁটাৰ বাবে সাংস্কৃতিক সাধক প্ৰশান্ত ৰাজখোৱাক নিৰ্বাচন কৰে। বুধবাৰে সদ্যমুক্তিপ্ৰাপ্ত শ্ৰীকান্ত নামৰ ছবিখন উপভোগ কৰিলে মন্ত্ৰী অতুল বৰাই। মহানগৰীৰ চিটি চেণ্টাৰৰ ছবিগৃহত একাংশ বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰীৰ সৈতে ছবিখন উপভোগ কৰে মন্ত্ৰীগৰাকীয়ে। ৰঙাপুৰা আঞ্চলিক ছাত্ৰ সন্থা আৰু ৰঙাপুৰা উন্নয়ন কমিটিৰ উদ্যোগত ৰঙাপুৰাত মুকলি বিহুৰ প্ৰতিযোগিতা। এই মুকলি বিহু প্ৰতিযোগিতাত শিৱসাগৰ জিলাৰ জাজিকৰীয়া বিহুৱা দলটোৱে শ্ৰেষ্ঠ বিহু দলৰ সন্মান লাভ কৰে। আইজলৰ এখন বিদ্যালয় দেখিবলৈ পোৱা হ'ল আঠযোৰা যমজ শিক্ষাৰ্থী। ভেং প্ৰাথমিক বিদ্যালয়ৰ আঠযোৰা যমজ শিক্ষাৰ্থীয়ে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। ভেং প্ৰাথমিক বিদ্যালয়খনে এতিয়া সৰ্বত্ৰে চৰ্চা লাভ কৰিছে। ৰাজস্থানৰ ঝুনঝুনুৰ কয়লা খনিত ঘটিল অঘটন। কয়লা খনিটোত কাম চলি থকাৰ সময়তে হঠাৎ ভূগৰ্ভলৈ সোমাই যোৱা লিফ্টটো ভাঙি পৰা 15জন শ্ৰমিক গুৰুতৰভাৱে আহত হয়। পাছত আহত শ্ৰমিকসকলক উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰে স্থানীয় হাস্পতালত ভৰ্তি কৰায়। আৰু উধামপুৰ বনাঞ্চলত বিধ্বংসী বনজুই। বনাঞ্চলৰ এটা অঞ্চলত অগ্নিকাণ্ড সংঘটিত হোৱাৰ পিছতে আশে পাশে থকা গছ গছনিসমূহতো লাগিল জুই। পাছত জম্মু কাশ্মীৰ আৰক্ষীৰ সহায়ত বন বিভাগৰ লোকে জুই নিৰ্বাপন কৰে। আৰু এয়া আছিল দ্ৰুত সংবাদ। নমস্কাৰ। এইটো মাইথান স্টিল।